নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজি চন্দ্ৰগ্ৰহণো পূৰ্ণিমা, ভুলতো নাখাব এই এটা বস্তু। বন্ধু বান্ধৱীসকল, 2021 চনৰ অন্তিমটো চন্দ্ৰগ্ৰহণ আজি হ'ব। আজি যি চন্দ্ৰগ্ৰহণ হ'ব সেয়া 580 বছৰৰ পাছত শতিকাৰ সকলোতকৈ দীঘলীয়া চন্দ্ৰগ্ৰহণ হ'ব। ভাৰতৰ লগতে উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা, পূব এছিয়া আৰু অষ্ট্ৰেলিয়াত দেখা পোৱা যাব। চন্দ্ৰগ্ৰহণ আৰম্ভ হ'ব ৰাতিপুৱা 11:34ৰ পৰা আৰু সমাপ্ত হ'ব আবেলি 5:33। আজি যিহেতু চন্দ্ৰগ্ৰহণো পূৰ্ণিমা, শাস্ত্ৰ অনুসৰি এই দিনত কিছুমান খাদ্য খোৱা বৰ্জিত মনা হৈছে। আজিৰ এই ভিডিঅ'ত কি কি বস্তু খাব নালাগে আৰু এই সময়ছোৱাত এনে কিছুমান কাম আছে যিবোৰ কেতিয়াও কৰিব নালাগে সেই বিষয়ে ক'ম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক আজি এনে কি বস্তু খাব নালাগে। শাস্ত্ৰ অনুসৰি পূৰ্ণিমা তথা গ্ৰহণৰ সময়ত কেতিয়াও মাছ মাংস কণী আদি খাব নালাগে। এইদিনা নিৰামিষ ভোজন কৰিব লাগে। ইয়াৰ লগতে গ্ৰহণৰ সময়ত মদ্যপান কৰিব নালাগে। দ্বিতীয়তে, গ্ৰহণৰ সময়ত কেতিয়াও ঘৰৰ বাহিৰত খাব নালাগে। ঘৰত ৰন্ধা তথা খোৱা সামগ্ৰীৰ ওপৰত তুলসীৰ পাত দি থ'ব লাগে, কিয়নো তুলসী পাতে গ্ৰহণৰ সময়ত ওলোৱা বিকৃত ৰশ্মিসমূহক বাধা প্ৰদান কৰে। 3 নম্বৰতে, গ্ৰহণৰ সময়ত গৰ্ভৱতী মহিলাই কেতিয়াও বাহিৰলৈ ওলাব নালাগে। এই সময়ছোৱাত ঘৰৰ ভিতৰত কেৱল ভগৱানৰ নাম ল'ব লাগে। গ্ৰহণৰ শেষত কেইখিলামান তুলসী পাত দি সেই পানীৰে গা ধুলে গ্ৰহণৰ অশুভ প্ৰভাৱৰ পৰা মুক্ত হ'ব পাৰি। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।